হেল্ল' ভিউৱাৰ্চ, আলপনা পাকঘৰলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ গোলাঘাট জেনেৰেল ফিল্ডলৈ আৰু ইয়াত এখন এক্সিবিশ্যন হৈ আছে, সেয়া হৈছে ফুল আৰু বাঁহৰ। গতিকে আহিলোঁ যেতিয়া মই ভাবিলোঁ যে এটা ভিডিঅ' কৰোঁ আৰু আপোনালোককো ইয়াৰ পৰিৱেশটো দেখাওঁ। আৰু ওচৰতে এখন ট্ৰেড ফেয়াৰো হৈ আছে, কিন্তু সেইখন অপেনিং হোৱা নাই, হ'ব আৰু লাহে লাহে। গতিকে মই ভাবিলোঁ যে পৰিৱেশটো দেখুৱাওঁ, কেনেকুৱানো বাঁহৰ বেতৰ বস্তু আহিছে। আৰু মই এয়া আহি আছোঁ, ভিতৰলৈ সোমাই গৈ আছোঁ আৰু অকণমান বাহিৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাই লৈছোঁ। আৰু এয়া চাওকচোন, মই ভিতৰলৈ সোমাই আহিছোঁ আৰু পৰিৱেশটো ইমান ধুনীয়া, অকল ফুলৰেই গোটেইখিনি আৰু লগতে আছে বাঁহৰ, গতিকে খুব এটা ধুনীয়া পৰিৱেশ। আপোনালোকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ, মই গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম। মই আহি পাই গ'লোঁ, ভিতৰত সোমালোঁ আৰু কি কি হৈছে দেখুৱাম। আৰু আচলতে ফুল আৰু বাঁহৰ বেছি কাম মানে, গতিকে ফুলৰে বেছি ষ্টলবোৰ আছে আৰু লগতে বাঁহৰো আছে, মই গোটেইখিনি দেখুৱাম। আৰু প্ৰথমে অকণমান পৰিৱেশটো দেখাই লৈছোঁ আপোনালোকক। বহু মানে আপুৰ নিচিনা হ'ল। আগতে আমি গৰু গাড়ীত খুব মানে উঠিছিলোঁ, খেলিছিলোঁ, কিন্তু আজিকালি দেখিবলৈ একেবাৰে নাই। এতিয়া আজি এইখন ইয়াত পাই পেলাই পুৰা মানে ফটো তুলিছোঁ। শৰাই ন হেৰি হেৰি বাঁহৰ এখন সম্পূৰ্ণ বাঁহেৰে সজা শৰাই। ইয়াত আজি সব ওলাইছে, ঢেঁকী বা মানে ঢেঁকী কাঠৰ বাঁহৰ ন, গোটেইখিনি বস্তু ইয়াত দেখিবলৈ পাইছোঁ, ভাল লাগিছে। এইটো কি ভাল দেই, এনেকৈ বাঁহৰ চব
আহিছো একদম লাস্ট আৰু মই এটা ঘৰলৈ যাবগে লাগিব মই খাবলৈ আহিছো আমি এটা ভাত খাই আছে কাৰণ মোৰ বান্ধৱী আছে চিন্তাই নাই তেওঁ গোটেই হাজবেণ্ড ৱাইফ গোটেই ইয়াত লাগি আছে তাৰপিছত গতিকে এতিয়া আমি ভাত খাবলৈ যাওঁ তিনিজনী আহিছো ভাত চাত খাই একদম মই সৰুপথাৰ ৰাওনা হওঁ আজি অহাৰ উদ্দেশ্য একমাত্ৰ আমাৰ তিনিজনী আমাৰ স্কুলতে স্কুল কলেজ সমপৰ্যায়ত একেলগে পঢ়া আৰু বহুত দিনৰ মূৰত আমি লগ হৈছোঁ গেট টুগেডাৰ সেইটো দিন হ'ল বাৰু তথাপিতো মানে আজি ভাল লাগিছে বহুত দিনৰ ঘৰৰ ভিতৰত আমি সদায় নিজৰ পৰিয়ালটোৰ লগতে লাগি ব্যস্ত হৈ থাকোঁ আজি কিন্তু আমি ওলাই আহিছোঁ সকলোকে এৰি পেলাই আমি ওলাই আহিছোঁ কেৱল আমি এই লগৰ বান্ধৱী কেইগৰাকীৰ কাৰণে বাই বাই ভাল লাগিলে আকৌ লগ পাই আছোঁ